হেল্ল' বন্ধু বান্ধৱীসকল, মই ৰমেন ডেকাই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকক মই দেখুৱাব বিচাৰিছোঁ আৰু ব্ৰইলাৰ মুৰ্গী দোকানত গ'লে আপোনালোকে ব্ৰইলাৰ কেনেকৈ মানে মাৰে আৰু ব্ৰইলাৰটো কেনেকৈ মেচিনত চাফা কৰে সেইটো আপোনালোকক দেখুৱাব আজি বিচাৰিছোঁ। আৰু ভিডিঅ'টো আপোনালোকে ভালদৰে চাই থাকিব আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো বজাই দিব। আমি এতিয়া আবেলি এতিয়া আমি ওচৰতে এখন বজাৰ আছে, মানে লকডাউনৰ বজাৰ, আমি তালৈকে যাম। আমাৰ ভতিজা আছে। হেল, হাই দিয়া, হাই দি, হাই হাই, খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ। মোৰ লগত ভতিজা আছে। আজি আমি আজি কি কি আনিম কোৱা? কল কল মুৰ্গী আৰু এইটো ব্ৰইলাৰ হয়। এই ব্ৰইলাৰটো কেনেকৈ মানে চাফা কৰা হয় আৰু মানে সব আমি যে ব্রয়লার খাও, ব্রয়লার নো দোকানে কেনেকে মারে আপনাদেরকে চাই থাকো। ইয়া মুরগি তো মারিলো হইছে, ইতিয়া গরম পানিত ভিজাই দিয়া হবো পিছত এইটো মেচিনত দি দিয়া হ'ব। আপোনালোকে চাই থাকিব, এয়া মেচিনত দি দিব। এয়া দি দিছে। এতিয়া কেনেকৈ মানে পাখিবিলাক নোহোৱা হৈ যাব আপোনালোকে চাই থাকিব ভিডিঅ'টোত। কম সময়ৰ ভিতৰতে মুৰ্গীটো চাফা হৈ যাব। এয়া আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। মুৰ্গীটো কিমান সোনকালে চাফা হৈ যায় সেইটো আপোনালোকে চাই থাকক। আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো বজাই দিব। আহি থকা নতুন নতুন ভিডিঅ'বোৰ যাতে আপোনালোকে ন'টিফিকেশ্যনত পাই থাকে, এয়া চাই থাকিব আপোনালোকে। এতিয়া আমি মুৰ্গীটো কেনেকৈ কাটে সেইটো আপোনালোক দেখাম। এয়া আপোনালোকে চাই থাকিব। এয়া মুৰ্গীটো লৈছে, এবাৰে কেনেকৈ কাটি আছে আপোনালোকক সম্পূৰ্ণকৈ ভিডিঅ'টো দেখুৱাই আছোঁ আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো। আৰু আপোনালোকে কেতিয়াবা ঘৰত এনেকৈ মানে মাংস কাটিব পাৰিব, সেইকাৰণে চোৱাৰ কাৰণেও বহুতেই প্ৰয়োজন। এয়া কাটিছে, ইমান সুন্দৰকৈ মাংসবিলাক কাটিছে, আপোনালোকে চাই থাকিব। এয়া ইমান সুন্দৰকৈ আৰু ইমান মানে সোনকালে জলদি জলদি কাটিছে মাংসবিলাক। আমাৰ হ'লে আমি হাতত কাটি ল'ম কিজানি, কিন্তু বেপাৰী অভ্যাস হৈ গৈছে মানে, সেইকাৰণে মানে সোনকালে সোনকালে মাংসবিলাক কাটি পিচ পিচ কৰিব কাৰণে পাৰিছে। এয়া ইমান সুন্দৰকৈ পিচ কৰিছে এয়া বেপাৰীজনে। এয়া চাই থাকিব আপোনালোকে, খুব সুন্দৰ হৈছে। এয়া তেতিয়া ভৰাই দিব, মানে 1 কিলো মাংস লাগে এজন মানে কাষ্টমাৰক।